দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে অৱশেষত পালে জামিন। লোকসভা নিৰ্বাচনৰ পৰৱৰ্তী পৰ্যায়সমূহৰ প্ৰচাৰ অভিযানত অংশ ল'ব পাৰিব অৰবিন্দ কেজৰিৱালে। লোকসভা নিৰ্বাচন চলি থকাৰ সময়তে উচ্চতম ন্যায়ালয়ে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীক দিলে এই বৃহৎ সকাহ। দিল্লীৰ সুৰানীতি কেলেংকাৰীৰ গোচৰত অৰবিন্দ কেজৰিৱালক অন্তৱৰ্তীকালীন জামিন দিলে উচ্চতম ন্যায়ালয়ে। 20 দিনৰ বাবে অন্তৱৰ্তীকালীন জামিন প্ৰদান কৰা হৈছে অৰবিন্দ কেজৰিৱালক। 2 জুনত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে অৰবিন্দ কেজৰিৱালক। ये एक बहुत बड़ी जीत है। ये ईडी का जो केस है वो बिल्कुल धराशायी हो गया। कोर्ट ने जो है इंटरिम जमानत ग्रांट की है और ये इस बात का साबित होता है कि किस तरीके से इस एक झूठे मुकदमे में अरविंद केजरीवाल जी को अंदर रखा गया था। 1 জুনলৈকে অন্তৱৰ্তীকালীন জামিন লাভ কৰাৰ লগে লগে লোকসভা নিৰ্বাচনৰ বাকী থকা পৰ্যায়সমূহৰ নিৰ্বাচনী প্ৰচাৰত অংশ ল'ব পাৰিব অৰবিন্দ কেজৰিৱালে। ইতিমধ্যে 3টা পৰ্যায়ৰ ভোটগ্ৰহণ সম্পন্ন হৈছে যদিও 1 জুনত অনুষ্ঠিত হ'ব 7ম তথা অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণ। উল্লেখযোগ্য, দিল্লী আৰু পঞ্জাৱতো প্ৰচাৰ চলোৱাৰ সুযোগ পাব অৰবিন্দ কেজৰিৱালে। 25 মে'ত দিল্লীৰ 7টা লোকসভা সমষ্টিত ভোটগ্ৰহণ হোৱাৰ বিপৰীতে 1 জুনত পঞ্জাৱৰ 13টা সমষ্টিৰ বাবে হ'ব ভোটগ্ৰহণ। ইডিয়ে অৰবিন্দ কেজৰিৱালৰ জামিনৰ বিৰোধিতা কৰিছিল যদিও উচ্চতম ন্যায়ালয়ৰ বিচাৰপীঠে ইডিৰ আবেদন নাকচ কৰে। कैंपेनिंग के ऊपर कोई रिस्ट्रिक्शन नहीं है, वो क्या कह सकते हैं या क्या नहीं कह सकते हैं उस पे कोई रिस्ट्रिक्शन इम्पोज नहीं की गई है। जबकि जब ऑर्डर भी प्रोनाउंस किया जा रहा था तब भी ईडी ने रिक्वेस्ट किया कि कोई रिस्ट्रिक्शन डाली जाए, लेकिन कोई रिस्ट्रिक्शन नहीं दी गई है। উচ্চতম ন্যায়ালয়ে অৰবিন্দ কেজৰিৱালৰ অন্তৱৰ্তীকালীন জামিন মঞ্জুৰ কৰাৰ লগে লগে নতুন শক্তি পালে ইন্দি মৰ্চাই। কেজৰিৱালৰ জামিনৰ পিছতেই এক্সত পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে এইবুলি লিখিছে, কেজৰিৱালে জামিন পোৱাত মই অত্যন্ত সুখী। চলিত নিৰ্বাচনত এই জামিন প্ৰক্ৰিয়া যথেষ্ট সহায়ক হ'ব বুলিও এক্সত উল্লেখ কৰিছে মমতা বেনাৰ্জীয়ে। ইফালে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীৰ জামিন আবেদন মঞ্জুৰ হোৱাৰ পিছতেই আম আদমি পাৰ্টীৰ শীৰ্ষ নেতৃত্বৰ সংবাদমেল। উচ্চতম ন্যায়ালয়ক ধন্যবাদ জ্ঞাপন আম আদমি পাৰ্টীৰ। আম আদমি পাৰ্টীৰ মতে আজি সত্যৰ জয় হ'ল। বিজেপিক উৎখাতৰো আহ্বান জনালে আম আদমি পাৰ্টীয়ে। হম পুৰে দিল্লী কে লোগো কি তৰফ সে, দেশ কে সংবিধান প্ৰেমীও কি তৰফ সে, পুৰী পাৰ্টী কি তৰফ সে সৰ্বোচ্চ ন্যায়ালয় কা ধন্যবাদ কৰা চাহতে হে कि उन्होंने दिल्ली के मुख्यमंत्री अरविंद केजरीवाल को अंतरिम बेल दे करके एक उजाले की रोशनी जलाई है। ये सत्य की जीत हुई है। आज भी अरविंद केजरीवाल जी को अंतरिम जमानत देकर, अरविंद केजरीवाल जी को चुनाव में प्रचार में आने के लिए जमानत जो सुप्रीम कोर्ट ने दी है, इस फैसले से लोकतंत्र की रक्षा होगी, क्योंकि इस देश में लोकतंत्र हमारे देश का सबसे बड़ा सिद्धांत है। एक सरकार जो लोकतंत्र को खत्म करने की कोशिश कर रही है और एक सरकार जो आज देश के संविधान को खत्म करने की कोशिश कर रही है, लेकिन इस तानाशाही का अंत होगा। इफाले अरविंद केजरीवाल और अंतर्वर्तीकालीन जमीन मंजूर सन्दर्भ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে এনেদৰে। আজি ন্যায়ালয়ত অৰবিন্দ কেজৰিৱাল ডাঙৰীয়াক যিটো জামিন দিয়া হ'ল, এই কথাটোৱে প্ৰমাণ কৰে যে ন্যায়ালয়ে গণতন্ত্ৰ ৰক্ষা কৰিবৰ কাৰণে শেষলৈকে সংগ্ৰাম কৰিবলগীয়া হৈছে। আৰু আজি দিল্লীত ইলেকশ্যন চলি আছে, মই দিল্লীৰ পৰা আজি আহিছোঁ, দিল্লীত মই দেখি আহিছোঁ, শুনি আহিছোঁ যে কংগ্ৰেছ আৰু আম আদমি পাৰ্টীয়ে 7খন আসনত জয়যুক্ত হ'ব। কেলে গণতন্ত্ৰ আৰু সংবিধান ৰক্ষাৰ যিখন যুঁজ, তাত যিধৰণে কেজৰিৱাল ডাঙৰীয়াক বিজেপি চৰকাৰখনে ষড়যন্ত্ৰমূলকভাৱে বন্দী কৰি ৰাখিছিল, সেই বন্দীত্বই দিল্লীবাসী পাঞ্জাববাসী ৰাইজক অধিক কুদাম্বিত কৰিছে আৰু তাৰ পৰিণতি এই 4th ফেজৰ ইলেকশ্যনত বিজেপিয়ে ভুগিব। ক্যা বেল মিলা বোলে আপ চোর হে লেকিন আপ 1 মহিনা কা ক্যাম্পেইন করো ও বেল বোলতা হে ক্যা কোই রেসপেক্টফুল লোক ও বেল লেগা হি নেহি বোলেগা আই পোলাইটলি ডিক্লাইন ও ক্যা বেল হে কি আপ যাও 1 তারিখ ভি ওয়াহ পাস আ যাও। উল্লেখযোগ্য, দিল্লির কুরানীতি গোচরত 21 মার্চত ইডিএ গ্রেপ্তার করেছিল অরবিন্দ কেজরিওয়ালক। লোকসভা নির্বাচন চলি থাকার সময়তে
অরবিন্দ কেজরিওয়াল তিহার জেলের পর মুক্ত হওয়াটো নিশ্চিত হয়ে পড়ল। কেজরিওয়ালের মুক্তিয়ে ভোটগ্রহণ হবলগিয়া আন চারিটা পর্যায়ের নির্বাচনত কেনে ধরনের প্রভাব পেলায় সেয়াহে হব লক্ষণীয়। নিউজ ডেস্ক রিপোর্ট, প্রতিদিন টাইমস।